মই আৰু হৰকান্তই এইফালে মাছ মাৰিব গৈছিলোঁ মাজৰাতি 2টা বজাত। আমি 2টা বজাত সিফালৰ পৰা মাছ মাৰি আহিছিলোঁ। আহি আছোঁ কোনোবা তাতে শিল মাত দিলা। কিনো কয় তই? সঁচাই তোৰ কথা গিলা কিছুমান বিশ্বাসে নহয়। সঁচাই বিদ্যে। হৰকান্ত আৰু মই পথাৰত মাছ পাইছোঁ। এনে একফালে মাছ পাইছোঁ। বিলত দগবৰি মাছ পাইছোঁ ৰাতি 2টা বজাৰ কথা। আহি আছোঁ সিফালৰ পৰা কোনোবা এটা শিল মাত দিলা পিছৰ পাই। পকা চকা পাই পিছত দি ঘূৰি চালোঁ একো নাই। আমি পিছত দি ঘূৰি চাওঁতে একো নাই। তাৰপিছত হৰকান্ত আৰু মই বোলে একো নহয় কিবা পকা চকা। তাৰপিছত আমি ঘূৰি চাই আহিবা ওলাওঁতে আগত দিয়া তাতো ছায়া মায়া। ছায়া মায়াটো দেখিও হৰকান্ত পেনত হাগা মতা চব গেল। সি আৰু ভয়তে কি কৰিছে চব গৈছে পেনত যাওঁতে মোৰ আৰু সাহসী চলি না মোৰ একো নহ'ল। আহি শিল মাৰি আছে ভূতে। মই আৰু মই ভয় নকৰোঁ না। হৰকান্তৰ ভয়তে একদম হৈ গৈছে। মই সেই তাক ধৰি লৈ ঘৰ পালোঁ। ঘৰ পাওঁতে খালত যি চাওঁ খালত মাছ এটাও নাই। সেইটো কি আছিল জানা না? সেইটো গবেধা আছিল। মাছ খাই গবেধা। তাত আহি ঘৰ পালোঁ। হৰকান্তক মই থৈ ভাল লাগল বেহুচ হৈ গৈছে সি ভয়তে একো ক'বই নোৱাৰে। মুখেদি মাত নালাগিছে সেইনাৰ পৰা সি বেঙা ইটানগিলি মাতে ওলা নাই। 5 বছৰৰ আগৰ কথা গম পাইছা না? সেইকাৰণে ৰাতি অলপ ভাবি চিন্তি ঘূৰিব লাগে আৰু জোকো তোক নাযাবি। পাইছা না বুজি? পাইছোঁ। তোৰ গোটেই তোৰ শুকনা বুদ্ধিটো লৈ কিনে তোৰ গোটেই বহুত বাহাদুৰি দেখা যা। মই সাহসী চলি মন্ত্ৰ চন্ত্ৰ জানা চলি মইতো কিবা ভয় নকৰোঁ। এটা মন্ত্ৰ মাতি দেখাচোন। এইটো তোক পাছত কম শুনছা না? এতিয়া তই নাযাবি জোকো তোক পাইছা বুজি? সেইকাৰণে মই তোক সাধু কথাটো কৈছোঁ সঁচা কাহিনীটো। তোৰ কথা বিশ্বাস কৰিব নোৱাৰি দে। তই চব কথা ক'বা। এইটো সঁচা কথা। এতিয়া 5 বছৰৰ আগৰ কথা তই কিয় বিশ্বাস নকৰা? বিশ্বাস নকৰোঁ। পাগলা বেলেগে আকৌ ভূতে কৰিলেও তোৰ কথা মই বিশ্বাস নকৰোঁ। সঁচা কথা এইটো। আমাৰ বৰে ফুটবি হ'ব বাঘৰ কথা বিশ্বাস কৰিলেও তোৰ কথা বিশ্বাস নকৰোঁ মই। কি নকয় মই যাওঁ আৰু শুনিছা আৰু আছে কাহিনী। শুনছ কেনে কৰে ই বিৰতি বাঘৰ কথা বিশ্বাস কৰিলেও তোৰ কথা বিশ্বাস নকৰোঁ। আদি দিবু তই বৰ মনে মনে আছা কিয়া? মই যোৱা কালি এটা মস্ত ডাঙৰ ভয় লগা সপোন দেখিলোঁ যাওঁ। কি সপানে? কালি মই টোপনি মাৰি থাকোঁতে কোনোবাই মোক গলত চেপি মাৰিব ওলাইছিল। কিন্তু মাৰিব অনামিতে কি মই সাৰি থৈ গ'লোঁ। মই চাৰিওফালে চালোঁ কোনা। ৰাজু তোৰ লগত কি হ'ব? তই বৰ ভয় দৰে চলি আজি অলবি আমরা খাবা যাম যা। আমরা খাবা যাবি কতে? পাহাৰৰ চবিনচেত আমরা খাবা যাবি। চবিনচেৰ ঘৰ হৈছে হাবি জংঘলৰ মাজত। পাপাহাৰে মই নাযাওঁ। মই এনে কিন্তু ভয় লাগি আছে। আৰে শুনছো তাতে বোলে ভূত থাকে। মই যাবা নোৱাৰো আমরা খাবা যাবা। ভূত নহয় এইটো আমরা মালিক চবিন। চবিন নাই গাছৰ ওপৰত উঠি থাকে কোনবাই যদি আমরা খাবা যায় শিক্ষা দে। মই চবিনচেত কিন্তু আমরা খাবা নাযাওঁ। লাগা হয় মই আমরা কিনি হলেও খাম। কিন্তু বাবা চবিনচেত আমরা খাবা নাযাওঁ। ভয় লাগে মোৰ এনে ভয় লাগি আছে। তই বৰ ভয় পাই দিলা চলি তই অলবি বিহুৰ গুটি কঙা মই ভাতিবিলা তই অলবিচোন মোৰ চাওঁ নহয় ভূত কেনে দেখাত। তই বৰ ভয় পাই দিলা চলি কি হয় পাগলা এইটো কলপাত তোৰ লগত যে কি হব চাও চাও। ৰাজুক নিবা নালাগে নেকি? কিয়া সি মস্ত ভয় পাই দিছিল আকৌ যত কৰিব লাগিব। আকৌ যত পতি নকৰে সি জালি ভালে লাগব। জঙ্গল তোর কিন্তু জায়গাতে ভয় লাগবার হলে না আর আসল জায়গায় যাবা আছে। তোর এইখিনিতে ভয় লাগিল না এখন তো সরু জঙ্গল আর ডাঙর জঙ্গলত যাবা আছে রে যো।
যো আকৌ নহয় যো তোৰ দৰে বহাটো মই দেখাই পোৱা নাই মই মত ঐ কিবা পিছৰ পাই চাউলো নানবাও তোৰ এইগিলা আকৌ লৈছে তোৰ ভাব নাই যাবা তাতে কি কৰিব মৰি আছা সোনকাল দিয়া হে ৰহে পিছফালৰ পৰা কোনোবা হাত দি আন পাইছো ঐ বেৰগুটি ঐ মোৰ তাত কোনোবা হাত দিছে মই কৈছিলো তহঁতক ইয়াতে আহাতে আমাক ডাঙৰ ভুল হৈছে এটা এতিয়া মই সময় আছে এনে ভয় লাগি আছে এই যদি চাইলেচোন কোনোবা চলা আমাক বুদ্ধিও ল'ব পাৰে দে কমলা এইগিলা কক লৈ আহিলি এইগিলা আমাৰ ধান পাপাই গৈছে কমলা এইবাৰ ধান নিকিনিলে হ'ব দে কমলা এইবাৰ ধান হৈছে দে ওইটো কি ওইটো বিয়ের ভিতরে হাবুত